দিল্লী অল দিল্লীলে ঘৰলে যাবলৈ বুলি গৈছোঁ আজি। বাই বাই দিল্লী। হাই ফ্ৰেণ্ডছ, মই এতিয়া দিল্লীৰ পৰা আহি আছোঁ ঘৰলৈ বুলি। জানো অসমত নেট খুলিলে নাই খোলা, কিন্তু বাহিৰত খোলা আছে। এতিয়া যাম 3টা বজাত গুৱাহাটী পাই যাম। তো দেখা যাব নেট খোলা আছে নাই। আৰু মই শুনামতেতো মই খবৰটো পাইছিলোঁ আজি নিশা 12টা বজাৰ পাছত নেটটো দিব চৰকাৰে, খবৰটো পাইছিলোঁ। তো আপোনালোককো জনাইছোঁ আজি নিশা 12টা বজাৰ পিছত নেটটো অপেন হৈ যাব অসমত। তো টেনশ্যন নাই, বাহিৰৰ পৰা আহিছোঁ, দিল্লীৰ পৰা গৈ আছোঁ এতিয়া ঘৰ। কোৱাৰ লগে লগে চাগে ভাগ্য মানে ভাল, সেইটো কাৰণে এতিয়া নেটটো অপেন হৈ যাব। ন' টেনশ্যন, কামিং ফৰ ইউ হোম টাউন। কিমান বহিবা আৰু ট্ৰেইনত। বহুদিন ভিডিঅ' বনোৱা নাই মই তেনেকৈ। এতিয়া ঘৰত যাম, ঘৰত গৈ পিনে ভিডিঅ' বনাম আপোনালোকক, ৰেগুলাৰ ভিডিঅ' দেখাম। টেনশ্যন নল'বা, দেখাই আছোঁ ভিডিঅ'। পানী ভিডিঅ' বিচাৰে, যি ভিডিঅ' বিচাৰে আপোনালোকক গৈ পিনে দেখাই আছোঁ। গাঁৱত গৈ লওঁ, ঘৰত গৈ লওঁ, হোম টাউন গৈ লওঁ, তাৰপিছত পূৰা ভিডিঅ' বনাই আছোঁ। টেনশ্যন নল'বা। মই আজিতো নিশা 3:30 বজাত পাই যাম ষ্টেচন, ঘৰত পাই যাম 4টা নহয়, অলপ ৰখি দিব লাগিব, কাৰণ লাইন গেট গুচি যাম একেবাৰে 6টামান বজাত। ৰখিব লাগিব, ষ্টেচনটো অলপ ৰখি দিম, তাৰপৰা ঘৰত গৈ আছোঁ। 7টা-8টামান বজাত ঘৰত পাই যাম। মজা লাগিছে, ঘৰলৈ আহি আছোঁ। আজি 5 মাহে হ'ল ঘৰলৈ যোৱা নাই, আজি ঘৰলৈ আহিছোঁ। মজা লাগিব, পূৰা এনজয় কৰিম নিজৰ ঠাই। ব'লক এতিয়া ট্ৰেইনক অলপ দেখাই দিছোঁ কেনেকুৱা পৰিস্থিতি চাওক। হৈ যাব চব, ইয়াৰ মানুহ শুই আছে চব। ময়ো শুই আছিলোঁ অৱশ্যে চব, চবকো জপা নাই আৰু কৈ থাকা চাওক। ট্ৰেইনত কিমান কাপোৰে ভৰ্তি, বেগ চাওক, এইটো মোৰ ছিট, এইটো মোৰ ছিট, কাপোৰ পৰি আছে, এনেকৈ থাকক। তো দেখাইছোঁ ৰ'ব ভালকৈ, ইয়াত চাওক, এইটো মোৰ ওপৰ ছিট। তো টিকেট নম্বৰ 78, গৈ আছোঁ আৰু ঘৰলৈ। এয়া মানুহ শুই আছে চাওক, আৰু দেখাইছোঁ আগলৈ এই ৰজামুখত, মানুহভৰ্তি ৰজামুখত। মই বৰ্তমান ট্ৰেইনৰ ওপৰত উঠি আছোঁ। নাইছ,
সেয়া সব মানুহ উঠি আছে। বৰ্তমান গৈ আছোঁ, 3টামান বজাত গুৱাহাটী পাই যাম আৰু মই আমাৰ ষ্টেচন পাই যাম ৰাতি 3:30 বজাত পাই যামগৈ। চাওক শুই আছে চাওক কেনেকৈ মানুহে বাই বাই এনেই অলপ দেখাই দিলোঁ আৰু আপোনালোকক, গলে গৈ আছে এনেই অলপ ভিডিঅ' বনাই দেখাই দিলোঁ। হ'ব আজিলৈ বাই বাই ফ্ৰেণ্ডছ, মোৰ যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। বাই বাই।